নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জব ইন আসামৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। নন্দীসকল, আজি ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুতে এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। ইয়াতে আমি অসম চৰকাৰৰ যিটো আপকামিং ৰিক্ৰুইটমেণ্ট আহিবলৈ গৈ আছে জুন জুলাই মাহৰ ভিতৰতে, সেই ৰিক্ৰুইটমেণ্টটোৰ কাৰণেনো আপোনালোকে কেনেকুৱা ধৰণৰ এটা চিলেবাছ ফ'ল' কৰিব লাগিব, তাৰ কাৰণে আমি এই ভিডিঅ'টো বনাইছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি আপোনালোকে এটা সম্পূৰ্ণ চিলেবাছৰ ভিডিঅ' বিচাৰি আছিলে, তেতিয়াহ'লে এইটো সঠিক ভিডিঅ' হয়। ইয়াতে আমি এটা নন অফিচিয়েল চিলেবাছ আপোনালোকক শ্বেয়াৰ কৰিম, যিটো আমাৰ টীমটোৱে আগৰ যিটো এডিআৰ ৰিক্ৰুইটমেণ্ট হৈ গৈছে তাৰ যিটো চিলেবাছ আছিলে, লগতে অসমৰ যিমানবিলাক ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন হৈ গৈছিল ইয়াৰ আগত, সকলোবিলাক এক্সামিনেশ্যনৰ চিলেবাছবিলাক চালি জাৰি চাই এটা সঠিকভাৱে চিলেবাছ তৈয়াৰ কৰিছোঁ, যিটো আপোনালোকক আগন্তুক এক্সামটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰাত বহুতখিনি হেল্প কৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাব। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ, লগতে ৰেগুলাৰ কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নন্দীসকল, মই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক জনাইছোঁ, এইটো কোনো ধৰণৰ অফিচিয়েল চিলেবাছ নহয়। অফিচিয়েল চিলেবাছ যেতিয়া নটিফিকেশ্যন আহিব তেতিয়া তেওঁলোকে পাব্লিছ কৰিব। এইটো নন অফিচিয়েল চিলেবাছ হয়। আমাৰ জব ইন আসামৰ যিটো টীম আছে তাৰ জৰিয়তে আপোনালোকক বনাই পেলাই এইটো প্ৰভাইড কৰা হৈছে, আৰু ক'ৰ ক'ৰ পৰা সমলখিনি যুগুত কৰা হৈছে সেইখিনিৰ বিষয়ে আপোনালোকক জনাই দিছোঁ। ছ' আপকামিং অসম চৰকাৰৰ যিটো ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে, তাৰ কাৰণে আমি প্ৰথমতে চাব লাগিব জি কে পৰ্চনটোৰ ওপৰত। তাৰে ভিতৰতে আসাম জি কে আৰু ইণ্ডিয়ান জি কে বুলি দুটা পাৰ্ট থাকিব। প্ৰথমতে আমি লৈছোঁ আসাম জি কেৰ পাৰ্টটো। আসাম জি কেৰ পাৰ্টটো এটা বহুত ডাঙৰ পাৰ্ট হয়, গতিকে ইয়াক আমি সঠিকভাৱে চাব লাগিব, কাৰণ অসমৰ এক্সামিনেশ্যন, গতিকে অসমৰ ওপৰত মেক্সিমাম কুৱেশ্যন আহে। আসাম জি কেৰ প্ৰথমটো অংশ হিচাপে আমি আসাম হিষ্ট্ৰীৰ ওপৰত চাব লাগিব। অসম চৰকাৰৰ ইয়াৰ আগৰ যিমানবিলাক এক্সামিনেশ্যন হৈ গৈছে ডিপাৰ্টমেণ্টেল ৱাইজ বা এডিআৰিয়ে হওক, তাতো আসাম হিষ্ট্ৰীৰ ওপৰত বহুকেইটা প্ৰশ্ন অহা দেখা গৈছে। এইবাৰো 4-5 কুৱেশ্যন আসাম হিষ্ট্ৰী আপোনালোকে দেখিবলৈ পাব। ইয়াৰ পাছতে আমি চাব লাগিব আসাম পলিটিৰ ওপৰত। পলিটিৰ ওপৰত খুব কম প্ৰশ্ন আহে, কিন্তু এইবাৰ 2-3 কুৱেশ্যন আপোনালোকে পলিটিৰো দেখিবলৈ পাব। ইয়াৰ পাছত আপোনালোকে চাব লাগিব আসাম জিঅ'গ্ৰাফিৰ ওপৰত। আসাম জিঅ'গ্ৰাফিৰ ওপৰতো বহুত প্ৰশ্ন আহে, গতিকে এইবাৰ 1-3 কুৱেশ্যন আপোনালোকে আসাম জিঅ'গ্ৰাফিৰ ওপৰত পাব। তাৰপাছত চাব লাগিব আৰ্ট এণ্ড কালচাৰ। আৰ্ট এণ্ড কালচাৰৰ ওপৰতো বহুত প্ৰশ্ন আহে, গতিকে আপোনালোকে এইবাৰো 2-3 কুৱেশ্যন আৰ্ট এণ্ড কালচাৰৰ ভিতৰতো দেখিবলৈ পাব। লগতে ইম্পৰ্টেণ্ট এটা টপিক হৈছে বুক এণ্ড অথৰ। এইটো আপোনালোকে অলপ ছিৰিয়াছলি পঢ়িব। আমি ইয়াতে যদিও 2-4 কুৱেশ্যন আহিব পাৰে বুলি দিছোঁ, হয়তো ইয়াৰ পৰিমাণটো বাঢ়িবও পাৰে। আৰু পাছত আছে এৱাৰ্ড। এৱাৰ্ডৰ ওপৰতো প্ৰশ্ন আহে, গতিকে সেইটো চাব। 1-3 কুৱেশ্যন এবাৰ অহাৰ চান্স আছে। লগতে ইকনমি আৰু গভৰ্ণমেণ্ট স্কিমছ, এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক হয় আসাম জি কেৰ, গতিকে এইটোৰ ওপৰতো আপোনালোকে চাব লাগিব। 3-5 কুৱেশ্যন আপোনালোকে এইটো টপিকৰ পৰাও পাব পাৰে। ছ' এজ এ হোল যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে আসাম জি কে পৰ্চনটোৰ পৰা 25-30 কুৱেশ্যনছ আপোনালোকে এক্সপেক্ট কৰিব পাৰে। যদি এ ডি আৰ ইৰ নিচিনাকৈ এক্সামিনেশ্যন পাতে তেতিয়াহ'লে আপোনালোকে এনেকৈ এক্সপেক্ট কৰিব পাৰে, নহ'লে বা ডিপাৰ্টমেণ্ট ৱাইজ যদি পাতে তেতিয়াহ'লে ডিপাৰ্টমেণ্ট ৱাইজ নিজৰ নিজৰ একোটাকৈ চিলেবাছ থাকে, গতিকে সেইমতে আপোনালোকে ফ'ল' কৰিব লাগিব। ছ' আসাম জি কেৰ পাছতে আপোনালোকে চাব লাগিব ইণ্ডিয়ান জি কেৰ ওপৰত। ইণ্ডিয়ান জি কেৰ ওপৰতো বহুকেইটা টপিক আপোনালোকে পঢ়িব লাগিব। তাতে প্ৰথমতে আপোনালোকে চাব লাগিব হিষ্ট্ৰী। হিষ্ট্ৰীৰ ওপৰতো বহুত প্ৰশ্ন আহি থাকে, পলিটি এণ্ড ইকনমি, আৰু বিশেষভাৱে ইছৰো। ইছৰোত বৰ্তমান বহুকেইটা তেওঁলোকে ইভেণ্ট কৰিছে, গতিকে আপোনালোকে সেই বিষয়ে নিশ্চয় জানে, গতিকে ইছৰোৰ ওপৰত ভালকৈ পঢ়িব, কাৰণ ইয়াৰ যিমানবিলাক আগৰ এক্সামিনেশ্যন আছিলে তাতো ইছৰোৰ বিষয়ে ভালেবিলাক কুৱেশ্যন আহিছে, গতিকে আপোনালোকে ইছৰোৰ ওপৰত আপোনালোকে ভালকৈ এবাৰ পঢ়িব। তাৰপাছত আহিল জিঅ'গ্ৰাফি। জিঅ'গ্ৰাফিৰ ওপৰতো আপোনালোকে ভালকৈ চাব লাগিব। লগতে এৱাৰ্ড, বুক এণ্ড অথৰ, এই তিনিওটা টপিক বহুত ইম্পৰ্টেণ্ট টপিক হয়, গতিকে ইয়াৰ ওপৰতো আপোনালোকে চাব লাগিব। ছ' যদি কুৱেশ্যন এক্সপেক্টেড হিচাপে আমি চাওঁ, ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা 10-15 কুৱেশ্যন আপোনালোকে এক্সপেক্ট কৰিব পাৰে এইবাৰ এক্সামিনেশ্যনত। আৰু যদি আপোনালোকে টপিক ৱাইজ যদি চাবলৈ বিচাৰে, তেতিয়াহ'লে আপোনালোকে হিষ্ট্ৰীৰ পৰা 1-3 কুৱেশ্যন, পলিটি আৰু ইকনমিৰ পৰা 2-4 কুৱেশ্যন, ইছৰোৰ পৰা মিনিমাম 2 কুৱেশ্যন আপোনালোকে এইবাৰ পাবই, জিঅ'গ্ৰাফিৰ পৰা 3-4 কুৱেশ্যন, এৱাৰ্ড, বুক, অথৰ, তাৰ পৰা 2-3 কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। ইয়াৰ পাছতে আমি চাবলগীয়া এটা ইম্পৰ্টেণ্ট বিষয় হৈছে ৰিজনিং আৰু এপ্টিটিউড। ৰিজনিং আৰু এপ্টিটিউডৰ অবিহনে আমাৰ যিবিলাক কম্পিটিটিভ এক্সামিনেশ্যন সেইবিলাক কোনো কাৰণতে হ'ব নোৱাৰে। ছ' তাতে আপোনালোকে চাব লাগিব, প্ৰথমতে ছিটিং এৰেঞ্জমেণ্ট চাব লাগিব, কেলেণ্ডাৰৰ কুৱেশ্যন আহিব পাৰে, ডাইৰেকশ্যনছ আহিব পাৰে,
লাইনাৰ চিৰিজ এইকেইটাৰ ওপৰত আহিব পাৰে, কোডিং ডিকোডিং ৰিলেশ্যনশ্বিপ আৰু ভেন ডায়েগ্ৰাম। ৰিজনিঙৰ ক্ষেত্ৰত মেইন এইকেইটা টপিকেই আহে, গতিকে আপোনালোকে এইকেইটা টপিকৰ ওপৰত ভালকৈ পঢ়িব লাগিব। আমাৰ বিশেষকৈ খেলিমেলি লাগে কেলেণ্ডাৰকেইটা, ভেন ডায়েগ্ৰাম আৰু কোডিং ডিকোডিং, লগতে লাইনাৰ চিৰিজ বুলি যিটো আছে এইটোৰ ক্ষেত্ৰতো বহুত খেলিমেলি থকা দেখা যায়। গতিকে আপোনালোকে এইকেইটা টপিকৰ ওপৰত ভালকৈ চাব লাগিব। আৰু এক্সপেক্টেড আমাৰ টীমে কৰা মতে 20-30 কুৱেশ্যন এইবাৰ আপোনালোকে ৰিজনিঙৰ পৰা দেখিবলৈ পাব। গতিকে ৰিজনিঙৰ যিটো গোটেই টপিকটো সেইটো আপোনালোকে ভালকৈ চাব লাগিব। ইয়াৰ পাছতে এটা ইম্পৰ্টেণ্ট বিষয় হৈছে ইংলিছ লেংগুৱেজৰ ওপৰত। এইটো এটা বহুত কমন এটা ছাবজেক্ট হয়। ইয়াতে আপোনালোকে চাব লাগিব ডিটাৰমিনাৰ্ছ, পেৰেগ্ৰাফ ৰিডিং এণ্ড ৰাইটিং। আমাক এটা পেৰেগ্ৰাফ দিব, সেই পেৰেগ্ৰাফটো আপোনালোকে পঢ়ি তলত যিবিলাক কুৱেশ্যন থাকে সেইবিলাক আপোনালোকে এনচাৰ কৰিব লাগিব। ছ' সেইটোৰ ওপৰতো আপোনালোকে ভালকৈ চাব লাগিব। লগতে চিনোনিমছ আৰু এণ্টনিমছ এইকেইটা চাব লাগিব। নেৰেশ্যনৰ ওপৰত আহে, কাৰেক্টেন্স আহে আৰু কেতিয়াবা ভইচ চেঞ্জিঙৰ ওপৰতো কুৱেশ্যন আহি যায়। ছ' নেৰেশ্যন, কাৰেক্টেন্স, ভইচ চেঞ্জিঙৰ ওপৰতো প্ৰশ্নকেইটা বহুতেই পাৰে, কিন্তু চিনোনিমছ আৰু এণ্টনিমছৰ ওপৰত বহুত কনফিউজন থাকি যায়, কাৰণ অপশ্যনবিলাক এনেকুৱাকৈ দিয়ে যিবিলাক প্ৰতিটোৱে অপশ্যনটো শুদ্ধ শুদ্ধ যেন লাগে। গতিকে আমি চিনোনিমছ আৰু এণ্টনিমছ এইকেইটা ভালকৈ চাব লাগিব। লগতে ডিটাৰমিনাৰ্ছ আৰু পেৰেগ্ৰাফ ৰিডিং এণ্ড ৰাইটিং এই তিনিওটা অপশ্যন ভালকৈ আমি চাব লাগিব। আৰু যদি এক্সপেক্টেড মাৰ্কৰ কথা কয় তেতিয়াহ'লে 15টা মেক্সিমাম, লগতে 10টা মিনিমাম কুৱেশ্যন আপোনালোকে ইংলিছ পৰ্চনটোৰ পৰাও এইবাৰ দেখিবলৈ পাব। ছ' এই টপিককেইটাৰ উপৰিও এটা আটাইতকৈ ইম্পৰ্টেণ্ট টপিক হৈছে মেথছ। মেথছৰ ওপৰত ইয়াৰ আগৰ যিমানবিলাক এক্সামিনেশ্যন হৈ গৈছে মেথছৰ পৰ্চনটোৰ পৰা বহুত কুৱেশ্যন অহা দেখা গৈছে, গতিকে মেথছৰ ওপৰত আপোনালোকে ভালকৈ চাব লাগিব। ইয়াতে আপোনালোকে প্ৰথমতে চাব লাগিব ৰেচিঅ' এণ্ড প্ৰপৰ্চনৰ কুৱেশ্যন বহুত অহা দেখা গৈছে, লগতে HCF, LCM এইখিনি চাব লাগিব, চিম্প্লিফিকেশ্যন চাব লাগিব, এজ প্ৰব্লেম, পাৰ্চেণ্টেজ, টাইম এণ্ড ডিষ্টেঞ্চ, টাইম এণ্ড ৱৰ্ক, প্ৰব্লেম অন ট্ৰেইন আৰু ইণ্টাৰেষ্ট। বিশেষকৈ এইকেইটা টপিকৰ ওপৰত আপোনালোকে চাব লাগিব মেথছৰ পৰ্চনটোৰ ক্ষেত্ৰত। আৰু এইখিনিৰ পৰা ৰিপিটেড কুৱেশ্যন আহি থকা দেখা গৈছে ইয়াৰ যিমানবিলাক আগৰ এক্সামিনেশ্যন হৈ গৈছে, ডিপাৰ্টমেণ্টেলেই হওক বা ADRE-য়েই হওক, গতিকে আপোনালোকে এইখিনিৰ ওপৰত ভালকৈ চাব লাগিব। আপোনালোকে ইউটিউবত ৰেচিঅ' এণ্ড প্ৰপৰ্চন বুলি চাৰ্চ কৰি দিলে তাতে বহুত ভিডিঅ' আহি যাব, তেনেকৈ প্ৰতিটো টপিক ৱাইজ আপোনালোকে ইউটিউবত চাৰ্চ কৰিব, তেনেকৈ আপোনালোকে ভিডিঅ'বিলাক পাই যাব তাতেই। তাৰপৰাই আপোনালোকে এই বিষয়কেইটাৰ ওপৰত কনচেপ্ট ৱাইজ শিকিব লাগিব। কনচেপ্ট ৱাইজ শিকিলেহে আপোনালোকৰ মনত থাকিব। যদি আপোনালোকে মেথছ প্ৰেক্টিচ কৰে তেতিয়াহ'লে তাৰ পৰা উপকৃত হ'ব, ন' ডাউট, কিন্তু আপোনালোকে যদি কনচেপ্টটো শিকি লয় তেতিয়াহ'লে আপোনালোকৰ বেছি সহায় হ'ব। ছ' এই 10টা টপিকৰ ওপৰত আপোনালোকে প্ৰথমতে কনচেপ্টটো শিকি লওক, তাৰপাছত আপোনালোকে প্ৰেক্টিচ যিবিলাক মেথছ কৰাই থাকে চেনেলবোৰত সেইখিনি আপোনালোকে প্ৰেক্টিচ কৰিব পাৰে। আৰু যদি আমি এক্সপেক্টেড কুৱেশ্যনৰ কথা ক'বলৈ যাওঁ মেথছ পৰ্চনৰ পৰা, তেতিয়াহ'লে 25টাৰ পৰা 35টা কুৱেশ্যন আপোনালোকে মেথছ পৰ্চনৰ পৰা দেখিবই দেখিব। আৰু ইয়াত থাকি হয়তো বেছিও যাব পাৰে, কাৰণ ইয়াৰ আগৰ যিটো ADRE এক্সামিনেশ্যন হৈছিলে তাতেই মেথছ পৰ্চনৰ পৰা তেতিয়াই 25টামান কুৱেশ্যন আহিছিল প্ৰায়, গতিকে এইবাৰ বেছিও আহিব পাৰে ক'ব নোৱাৰি। গতিকে আপোনালোকে মেথছৰ যিটো পৰ্চন আছে সেইটো ভালকৈ আপোনালোকে চাব লাগিব। এই গোটেইকেইটা টপিকৰ উপৰিও আৰু কেইটামান আদাৰ ইম্পৰ্টেণ্ট টপিক বুলি আমি ইয়াতে ৰাখিছোঁ, যেনে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত চাব লাগিব, কাৰণ কাৰেণ্ট এফেয়াৰ্ছটো আমি ইয়াৰ আগৰ যিকেইটা পৰ্চনৰ কথা ক'লোঁ তাত কভাৰ কৰা হোৱা নাছিলে। লগতে ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছ, কেপিটেলছ, ইম্পৰ্টেণ্ট ইভেণ্টছ ইন দ্য ৱৰ্ল্ড, ফাইনেন্সিয়েলেই হওক, পলিটিকেলেই হওক বা ডিফেন্স এক্টিভিটি যিমানবিলাক আছে গোটেইবিলাকৰ ওপৰত আপোনালোকে চাব লাগিব, কাৰণ কাৰেণ্ট এফেয়াৰ্ছ পৰ্চনটোৰ পৰাও বহুতখিনি কুৱেশ্যন অহা দেখা গৈছে আগৰ এক্সামিনেশ্যনসমূহত। গতিকে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰতো চাব লাগিব। বিশেষভাৱে ৰিচেণ্টলি আপোনালোকে নিশ্চয় গম পায় G7ৰ সুমিট হৈছিলে, ক'ত হৈছিলে, জাপানৰ হিৰোশিমাত, গতিকে সেইখিনি আপোনালোকে মনত ৰাখিব লাগিব। আৰু জাপানৰ হিৰোশিমাতেই আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিটো তেওঁলোকে হেৰি কৰিছে, শুভাৰম্ভণি কৰিছিল, গতিকে এনেকুৱা কিছুমান টপিকৰ ওপৰত আপোনালোকে চাব লাগিব। ছ' এইখিনি আছিলে চিলেবাছটো, আৰু এইটো সম্পূৰ্ণ নন অফিচিয়েল চিলেবাছ হয়, মই আপোনালোকক এতিয়াও কৈছোঁ, প্ৰথমতেও কৈছোঁ, এইটো আমাৰ সম্পূৰ্ণ টীমটোৱে কিছুমান ৰিচাৰ্চ কৰি পেলাই বনোৱা এটা চিলেবাছ হয়। আৰু
আশা কৰোঁ এইটো চিলেবাছে আপোনালোকক বহুতখিনি সহায় কৰিব, কাৰণ ইয়াতে আমি প্ৰতিটো টপিক কভাৰ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু ইয়াৰ আগৰ যিমানবিলাক এক্সামিনেশ্যন হৈ গৈছে ডিপাৰ্টমেণ্টেল ৱাইজ বা ADRE হওক, সকলোতে এই চিলেবাছটো ফ'ল' কৰা দেখা গৈছে। গতিকে আগন্তুক যিমানবিলাক এক্সামিনেশ্যন হ'বলগীয়া আছে তাৰ কাৰণেও এই চিলেবাছটো মিনিমাম 90% আপোনালোকে ইয়াৰ পৰা পঢ়িব বুলি ধৰিব পাৰে। আৰু ইয়াতে আমি যিবিলাক এক্সপেক্টেড কুৱেশ্যনৰ কথা কৈছোঁ সেইটো হয়তো কম বেছি হ'ব পাৰে, কোনোবাবাৰত বেছিও হ'ব পাৰে, কোনোবাবাৰত কমো হ'ব পাৰে। গতিকে আমি আপ টু বুলি কৈছোঁ, গতিকে তাতকৈ ওপৰতো যাব পাৰে। চ' ভিডিঅ'টো ইমানেই আছিলে, মই আপোনালোকক চিলেবাছটো সম্পূৰ্ণকৈ জনাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব অলপ যদি হেল্প হয় বুলি ভাবিছে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আমি ইয়াতেই কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ' দিও আৰম্ভণি কৰিছোঁ। অলপ অসুবিধাৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'সমূহ ৰখি আছে, কিন্তু অহা সোমবাৰমানৰ পৰা ৰেগুলাৰ আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'সমূহ পাব পাৰিব। আৰু এই সপ্তাহৰ যিকেইদিন ৰৈ গ'ল সেইকেইদিনৰ ভিডিঅ'কেইটা আপোনালোকে অতি সোনকালেই পাব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ ইয়াতে আপোনালোকে জব ইনফৰ্মেশ্যনৰ ভিডিঅ'বিলাকো পাব পাৰিব। চ' চেনেলটো মাষ্ট বি ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।